IQAC-ৰ সহযোগিতাৰে উদযাপন কৰিবলৈ লোৱা বিশ্ব পৰিৱেশ দিৱসৰ এই কাৰ্যসূচীত আমাৰ লগত সংযোজিত হৈ থকা কলেজৰ শ্ৰদ্ধাৰ প্ৰিন্সিপাল উপতি মিশ্ৰ ছাৰ, ভাইচ প্ৰিন্সিপাল ৰীতা বৰকটকী বাইদেউ, আজিৰ প্ৰগ্ৰেমটোৰ ৰিচৰ্চ পাৰ্চন মিছ তানভীৰ হুছেইন, কলেজৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকল, আপোনালোক আটাইকে আমাৰ এই ভাৰ্চুৱেল প্লেটফৰ্মলৈ আদৰণি জনাইছো। বিশ্ব পৰিৱেশ দিৱস 2021 উদযাপনৰ এইটো আমাৰ দ্বিতীয় কাৰ্যসূচী। আজিৰ এই কাৰ্যসূচীৰ উদ্বোধনী ভাষণ আগবঢ়াবৰ বাবে মই কলেজৰ অধ্যক্ষ মিশ্ৰ ছাৰক অনুৰোধ জনাইছো। Over to you, sir. ধন্যবাদ। আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে শিৱসাগৰ ছোৱালী কলেজৰ কলেজ এনভাইৰনমেণ্টেল NSS ইউনিট আৰু যৌথ সহযোগত IQAC পৃষ্ঠপোষকতাত আয়োজিত এই অনলাইন বৈঠকখনত উপস্থিত মোৰ সন্মানীয় সহকৰ্মীসকল, আজি এই বিশেষ বক্তৃতা অনুষ্ঠানটোৰ মুখ্য বক্তা মিছ তানভীৰ হুছেইন আৰু অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীসকল। আজি বিশ্ব পৰিৱেশ দিৱস। আমি আজি 2টা বছৰে বিশেষভাৱে পৃথিৱীৰ জনগণে পৰিৱেশৰ এটা সুস্থ পৰিৱেশৰ প্ৰয়োজনীয়তা বিশেষভাৱে উপলব্ধি কৰিছোঁ। বিশেষকৈ এই বৰ্তমান বছৰটোত আমাৰ যি কোভিড অতিমাৰী আমি দেখিবলৈ পাইছোঁ, ইয়াত এই পৰিৱেশৰ আমাৰ ওপৰত এটা নিশ্চিত প্ৰভাৱ আমি মৰ্মে উপলব্ধি কৰিছোঁ। আমাৰ মাজৰ পৰা বহুকেইজন ব্যক্তি অক্সিজেনৰ অভাৱত আমাৰ মাজৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছিল। গতিকে আজি এই দিৱসটিৰ প্ৰাসংগিকতা আমাৰ বাবে অতি বেছি, এই কথাটো আমি মৰ্মে উপলব্ধি কৰিছোঁ। পৰিৱেশ এটা সুস্থ কৰি ৰখাত আমাৰ প্ৰত্যেকৰে এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। পৰিৱেশ নিজে নিজে ধ্বংস হয়, গঢ় লয়, এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া। কিন্তু আমি মানৱ সমাজে এই পৰিৱেশৰ ওপৰত যিবিলাক অত্যাচাৰ চলাইছোঁ, তাৰ ফলত স্বাভাৱিক প্ৰক্ৰিয়াত ইয়াৰ পুনৰ গঠনটো ইমান সহজ হৈ থাকিব পৰা নাই। আমি আজি পৰিৱেশটো নষ্ট কৰি পেলাইছোঁ। ইয়াৰ বাবে এটা বিশেষ দিনত পৰিৱেশ দিৱস পাতি আমি গছ পুলি ৰোপণ কৰিলেই গোটেই পৰিৱেশটো আমাৰ বাবে সুখকৰ হৈ উঠিব বুলি মই নাভাবোঁ। আমি প্ৰত্যেক দিনেই বছৰটোৰ 365টা দিনতেই পৰিৱেশ সংৰক্ষণৰ বাবে কিছুমান পদক্ষেপ গ্ৰহণ কৰি থাকিব লাগিব। ইয়াৰ ফলতহে আমি এটা সুস্থ পৰিৱেশ পাবলৈ সক্ষম। এই পৰিৱেশটো এনে এটা বস্তু যাক আমি বৰ্তমান প্ৰজন্মই কেৱল মাত্ৰ ব্যৱহাৰ কৰিম এনে নহয়। আমি ভৱিষ্যত প্ৰজন্মৰ বাবেও এটা সুস্থ পৰিৱেশ এৰি থৈ যোৱাৰ এটা মানসিকতা আমাৰ থাকিব লাগিব। এই সম্পৰ্কত আমাৰ ভাৰতীয় দৰ্শনৰ বিভিন্ন গ্ৰন্থত বিভিন্ন বিষয় অতিৰতে উল্লেখ কৰি আছে। মই মাত্ৰ এটা ইয়াৰ ধাৰণা পুৰাণৰ ওপৰত নিৰ্ভৰ কৰি দিব খুজিছোঁ। ছায়া মনুষ্য কুৰ্বন্তি তিষ্ঠতি সমাতপে ফলম নাতি পৰামায় বিশ্বাস ইব। আমি এই ভগৱান বুদ্ধই এটা কথাত যে এজোপা গছে পৃথিৱীৰ জনগণক দিব পৰাখিনি সম্পূৰ্ণ উজাৰি দি থৈ যায়। গতিকে আমি পৰিৱেশৰ প্ৰতি সদায় সচেতন হৈ থাকিব লাগে। আৰু আজিৰ এই ক্লাইমেট চেঞ্জ ফেক্টৰ্ছ
Influence and Consequences with Special Reference to North-East India, এই শীৰ্ষক এই বক্তৃতা অনুষ্ঠানটোত আমাৰ সমল ব্যক্তি হুছেইনে এই সম্পৰ্কে বহলাই ব্যাখ্যা কৰিব আৰু মই আশা ৰাখিম যে ইয়াৰ দ্বাৰা আমি যথেষ্ট পৰিমাণে আটায়ে উপকৃত হ'বলৈ পাম আৰু এই প্ৰচেষ্টাটো গ্ৰহণ কৰাৰ বাবে বৰ্তমান সময়ত আমাৰ ইয়াৰ গত্যন্তৰ নাই এনেস্থলত এই দুটা কলেজৰ দুটা অনুষ্ঠানে এই বক্তৃতানুষ্ঠানটো আৰম্ভ কৰাৰ বাবে পদক্ষেপ লোৱাৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু এই বক্তৃতানুষ্ঠানটোৰ সফল সম্পাদন কামনা কৰিছোঁ আৰু ইয়াৰ লগে লগে মোৰ বক্তৃতানুষ্ঠানটো আনুষ্ঠানিকভাৱে উদ্বোধন হোৱা বুলি ঘোষণা কৰিলোঁ আৰু ঋগ্বেদত উল্লেখ কৰা এটি শ্লোকেৰে মই মোৰ বক্তব্য শেষ কৰিম। তন্তু চদি মধুনক্ত মধু চচু মধুবাক পাৰ্থিবং ৰজা মধুদ্দৌ ৰাষ্ট্ৰ পিতা মধুমানু বনস্পতি মধুমানু কলৰ সূৰ্য মাতৃৰ গাৰু ধৰন্তোনা অম মধু আমাৰ পৰিৱেশটো সকলো ফালৰ পৰা মধুময় হৈ উঠক। শ্ৰদ্ধেয় আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ শ্ৰীযুত বুধিত মিশ্ৰ ছাৰ, আজিৰ ৱেবিনাৰৰ ৰিচোৰ্চ পাৰ্চন তানভি হুছেইন, মাই ৰেছপেক্টেড কলিগছ আৰু উপস্থিত থকা ছাত্ৰীসকল, আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে। 1972 চনৰ পৰাই আমি পৃথিৱীয়ে ইউএনৰ ৰিজলিউশ্যন মতেৰে আমি এই দিৱসটি পালন কৰি আহিছোঁ টু ছেভ আৱাৰ আৰ্থ, আমাৰ পৃথিৱীখনক আমি বচাই ৰাখিবৰ বাবে। আনফৰ্চুনেটলি আজি 50 বছৰৰ পাছতো আমি কিন্তু আকৌ নতুনকৈ এটা থিম লৈছোঁ, ৰি-ইমাজিন, ৰিক্ৰিয়েট এণ্ড ৰিষ্ট'ৰ। হেল্ল', এম আই অডিবল? অ'কে, গতিকে তাৰমানে ইমান বছৰে আমি কৰি থকা কামবোৰত আমি সফলতা খুব ভালদৰে লাভ কৰিব পৰা নাই। এতিয়া পুনৰ আমি ভাবিবলৈ লৈছোঁ যে আমাৰ বিশ্বক আমি ৰাখিবৰ বাবে, আমাৰ মানৱ সভ্যতাক জীয়াই ৰাখিবৰ বাবে নতুনকৈ আমি এটা দশক জোৰা এটা এই ডিকেডটো আমি পালন কৰিব লৈছোঁ এজ ইক'চিষ্টেম ৰিষ্ট'ৰেশ্যন ডিকেড, 2021 চনৰ পৰা 2030 চনলৈকে। গতিকে এই বছৰটো অতি গুৰুত্বপূৰ্ণ, কিয়নো এই বছৰটো প্ৰথম বছৰ এই আহিবলগীয়া ডিকেডটোত। আমি কৰিবলগীয়া বহুতেই কাম আছে। আমাৰ মানৱ জাতিৰ এনেকুৱা এটা স্বভাৱ, যিদিনাখন আহি মোৰ একেবাৰে বিপদ আহি মোৰ একেবাৰে ওচৰ নাপায়হি, তেতিয়ালৈকে আমি বৰ ভালদৰে উপলব্ধি কৰিব নোৱাৰোঁ। আমি কোভিড মহামাৰীৰ ক্ষেত্ৰতে যদি আমি চাওঁ, তেতিয়াহ'লে যোৱা বছৰ যেতিয়া প্ৰথম কোভিড ভাৰতবৰ্ষত আৰম্ভ হৈছিল, আমি ভাবিছিলোঁ কোভিড আমাৰ নহয়। কিন্তু এই বছৰ আমি যি কোভিড দেখিছোঁ, আমাৰ একেবাৰে নিকটাত্মীয়, আমাৰ ওচৰ চুবুৰীয়া, আমাৰ একেবাৰে কাষৰ মানুহক কোভিডে কেনেদৰে কাঢ়ি লৈ গৈছে আমি দেখিছোঁ, আৰু আমি তেতিয়াহে উপলব্ধি কৰিব পাৰিছোঁ যে এই কোভিড কিমান ভয়ংকৰ। ঠিক সেইদৰে এই গ্ল'বেল যি চিনেৰিঅ', যি ডেভাষ্টেটিং চিনেৰিঅ' আমাৰ আমি ভৱিষ্যত সময়ত আমি ফেচ কৰিব লাগিব, সেইটো যেতিয়ালৈকে আমি হয়তো নেদেখোঁ, তেতিয়ালৈকে আমি এই পলিউশ্যনৰ কথা, আমি পৃথিৱীক কেনেদৰে ধ্বংস কৰিছোঁ বা আমাৰ কৰণীয় কি, এই কথাবোৰ আমি উপলব্ধি কৰিব পৰা নাই। এইবাৰৰ কিন্তু যি আমি ধ্বংসযজ্ঞ চলাইছোঁ আমি প্ৰকৃতিৰ ওপৰত, এই ধ্বংসযজ্ঞ কিন্তু যেতিয়া আহি আমাৰ একেবাৰে ওচৰ পাবহি, সেই সময়ত কিন্তু যেনেকৈ কোভিড ওচৰলৈ পোৱাৰ সময়ত আমি ভেকচিন ল'লোঁ, ভেকচিনে আমাক বচালে, বিজ্ঞানীসকলে বিভিন্ন উদ্ভাৱন কৰি আমাক কোভিডৰ পৰা ৰক্ষা কৰিছে। হয়তো আমি অতি সোনকালে আমি ইয়াৰ পৰা নিৰাময়ো লাভ কৰিব পাৰিম বুলি আমি আশাবাদী। কিন্তু যদি এবাৰ এই বিশ্বৰ ধ্বংসলীলা আৰম্ভ হয়, প্ৰকৃতাৰ্থত যি হাৰত এই ধ্বংস আমি চলাই আছোঁ, যেতিয়া আহি আমাৰ ওচৰ পাবহি, তেতিয়া কিন্তু আমাক কোনো বিজ্ঞানীয়ে, কোনো ভেকচিনেৰে, কোনো মেডিচিনেৰে আমাক আৰু জীয়াই ৰাখিবলৈ
সক্ষম আমাক জীয়াই ৰাখিবলৈ সক্ষম নহব গতিকে আমি হয়তো আমাৰ যিটো পিছৰ প্ৰজন্ম তেওঁলোকে হয়তো এই প্ৰকৃতিৰ ধ্বংসৰ ফল বেছিকৈ ভুগিব লাগিব গতিকে আমি সকলোৱে একেলগ হৈ যদি এই প্ৰকৃতিৰ ধ্বংসযজ্ঞ ৰোধ কৰিবলৈ নলওঁ তেতিয়াহ'লে কিন্তু আমাৰ বিপদ অনিবাৰ্য এইবোৰ নেগেটিভ কথা কিন্তু আমি সদায় ভাবিব লাগে যে পজিটিভিটি আমি কৰিব পাৰিম আমি সদায় কৰিব পাৰিম আমি গছ-গছনি কাটিলো বিভিন্ন ধৰণে আমি প্ৰকৃতিক অত্যাচাৰ কৰিলো কিন্তু তথাপিও আমাৰ মাজত বিভিন্নজন এনে ব্যক্তি আছে যিসকলে প্ৰকৃতিৰ ৰক্ষাৰ কাৰণে কাম কৰি আছে আমি দূৰলৈ যাবই নালাগে আমাৰ অসমতে আমি শ্ৰীযুত যাদৱ পায়ঙক দেখিছো চৰাইদেউ ডিষ্ট্ৰিক্টত অনুপ মোহন তেখেত আমাৰ শিৱসাগৰতো এনে ব্যক্তি দেখিছো যি অকলে কাৰো সহায় সহযোগ নোহোৱাকে কেৱল অকলে হাজাৰ হাজাৰ গছ পুলি ৰুইছে আৰু এইবোৰ মানুহ আমাৰ আদৰ্শ হওক আৰু আমি সকলোৱে আমাৰ অধ্যক্ষ মহোদয়ে কোৱাৰ দৰে কেৱল মাত্ৰ আজিৰ দিনটোৱেই নহয় আমি সদায় আমি এই কথা মনত ৰাখিব লাগিব যে আমাৰ ক্ষুদ্ৰতম হলেও অৰিহণা আমি যোগাব লাগিব বিশেষকৈ মই ছাত্ৰীসকলক উদ্দেশ্য কৰি কৈছো আমি আমাৰ ক্ষুদ্ৰ অৰিহণা যোগাব লাগিব যাতে আমি প্ৰকৃতিক ৰক্ষা কৰিব পাৰো এই যি পৰিৱৰ্তন আমাৰ মাজলৈ আহিছে এই পৰিৱৰ্তনক আমি ৰক্ষা কৰিব পাৰো আৰু আজি আমাৰ সমল ব্যক্তি শ্ৰী হুছেইনে আমাক ক্লাইমেট চেঞ্জৰ ওপৰত বহলভাৱে ব্যাখ্যা কৰিব আশা কৰিছো আমি সকলো উপকৃত হ'ম মই এইখিনি কেৱল মাত্ৰ ক'ব বিচাৰিছো ধন্যবাদ গায়ত্ৰী মোৰ মাতটো শুনিছেনে বাৰু সকলোকে নমস্কাৰ জনাইছো সন্মানীয় মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় উপাধ্যক্ষা মহোদয়া আজি এই অনুষ্ঠানৰ সমল ব্যক্তি তানভীৰ হুছেইন ডাঙৰীয়ানী উদযাপন অৰ্গেনাইজাৰসকল মহাবিদ্যালয়ৰ শিক্ষকসকল তথা ইয়াত উপস্থিত অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীসকল সাধাৰণতে আজি এক ব্যতিক্ৰমী ধৰণে আমাৰ এই পৰিৱেশ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে'টো উদযাপন কৰিবলৈ লোৱা হৈছে সাধাৰণতে শিৱসাগৰ ছোৱালী কলেজত আজিৰ এই দিনটোত এক বেলেগ ধৰণৰ পৰিৱেশ দেখিবলৈ আমি সদায় পাই আহিছোঁ যিটো বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতি বছৰে আমাৰ উদযাপন কৰা হয় এই বছৰ যিহেতু অতিমাৰীৰ সময়ত যোৱা বছৰ তাৰপিছত এই বছৰ আমাৰ মানৱ জাতিক ভালকৈ জোকাৰি গৈছে আৰু এনে অৱস্থাত এনেধৰণে এই অনুষ্ঠানবিলাক উদযাপন কৰাটোৱে আমাৰ বাবে এক নতুন স্বাভাৱিক অৱস্থা হিচাপে পৰিণত হৈছে যি কি নহওক মই ধন্যবাদ জনাব বিচাৰিছোঁ মহাবিদ্যালয়ৰ যি পৰিৱেশটোত আৰু লগতে NSS ইউনিটক লগতে মহাবিদ্যালয়ৰ IQAC সকলোৰে সহযোগিতাত আজি এই অনুষ্ঠানটো উদযাপন কৰিবলৈ লোৱা হৈছে আশা কৰিছোঁ এই অনুষ্ঠানটোৱে আমাৰ এই যি উদ্দেশ্য এই উদ্দেশ্য সফল কৰাত সহায় কৰিব ইয়াৰ লগতে মই আৰু দুটামান কথা ক'ব বিচাৰিছোঁ যিহেতু এই আজি গুগল মিটৰ এই অনুষ্ঠানটি এই কণ্ট্ৰলিং কৰাৰ দায়িত্বত ময়ে আছোঁ গতিকে মই সকলোকে অনুৰোধ জনাম যে যিহেতু যেতিয়া আমাৰ নিৰ্দিষ্ট সময়তকৈ বক্তৃতা ৰাখিব সেই সময়ত যাতে নিজৰ মাইক্ৰফোনটো অন নকৰে বা অন্য ধৰণে কিবা ডিষ্টাৰবেঞ্চ যাতে কেতিয়াও নকৰে তাৰ বাবে মই সকলোকে অনুৰোধ জনাইছোঁ লগতে এই অনুষ্ঠানটোৰ শেষৰ ফাললৈ এখন ফিডবেক ফৰ্ম প্ৰেৰণ কৰা হ'ব ইয়াৰ যিটো চাট বক্সত ফিডবেক ফৰ্মখন প্ৰেৰণ কৰা হ'ব আৰু যিমান পাৰে সোনকালে সকলোৱে সেই ফিডবেক ফৰ্মখন ফিল আপ কৰি দিয়ে যেন তাৰ বাবে অনুৰোধ থাকিল যিহেতু এই ফিডবেক ফৰ্মত পূৰণ কৰি সকলো অংশগ্ৰহণকাৰীকে প্ৰমাণ পত্ৰ প্ৰদান কৰা হ'ব
সেয়ে সময়মতে সকলোৱে যাতে ফিডবেক ফৰ্মখন ফিল আপ কৰি দিয়ে। শেষত অনুষ্ঠানটিৰ সফলতা কামনা কৰিছোঁ আৰু ইয়াকে কৈ মই চমু দুআষাৰ সামৰণি মাৰিছোঁ। ধন্যবাদ বৰপুজুৰী। এতিয়া কলেজ এনভাইৰনমেণ্ট চেলৰ কোঅৰ্ডিনেটৰ প্ৰণৱ ভৰালী ছাৰক মই তেওঁৰ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছো। শ্ৰদ্ধাৰ আমাৰ কলেজৰ প্ৰিন্সিপাল ছাৰ, ভাইচ প্ৰিন্সিপাল ৰীতা বাইদেউ, আমাৰ আমন্ত্ৰণ ক্ৰমে আজি আমাৰ মাজত উপস্থিত থকা মোৰ শ্ৰদ্ধাৰ মিছ তানভীৰ হুছেইন, এষ্টেকৰ প্ৰজেক্ট চাইণ্টিষ্ট, আৰু সহকৰ্মীসকল আৰু মৰমৰ ছাত্ৰীসকল, মই বিশেষ বক্তব্য ৰাখিব খোজা নাই। We all are eagerly waiting for our research person present here. সকলোখিনি কথা কৈছে আমাৰ মিশ্ৰ ছাৰে, বাইদেৱে বহুত ধুনীয়াকৈ আমাৰ কথাখিনি ক'লে। আমি প্ৰত্যেক বছৰে আমি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আমি চেলিব্ৰেট কৰোঁ, বিভিন্ন ধৰণৰ প্ৰগ্ৰেম ৰাখোঁ, কিন্তু এইবাৰ আমাৰ ব্যতিক্ৰম হৈছে যে এই ক'ভিড পেণ্ডেমিক চিটুৱেশ্যনত আমি সকলোৱে দিশহৰা হৈ গৈছোঁ। আমি দেখিছোঁ ক'ভিডৰ যে অত্যাচাৰ, সেয়াও দেখিছোঁ, শুনিছোঁ, আৰু এই পৰিস্থিতিত আমি ভাৰ্চুৱেল মোডতে আমি ভাবিলোঁ যে আমি 5th জুন চেলিব্ৰেশ্যন কৰিম। ইয়াৰ বাবে আমি আমাৰ কলেজৰ দুইটা চেল, কলেজ এনভাইৰনমেণ্ট চেল আৰু আমাৰ NSS ইউনিট, ইন এছ'চিয়েশ্যন উইথ আমাৰ IQAC আছে, আমি সকলোৱে ভাবি আমি এনেদৰে প্ৰগ্ৰেমটো কৰিম বুলি ভাবিলোঁ। আৰু প্ৰথমতে আমি এটা প্ৰগ্ৰেম কৰিছিলোঁ, আমাৰ এটা ফটোগ্ৰাফী কম্পিটিশ্যন আৰু আমাৰ শ্লোগান কম্পিটিশ্যন। ছাবজেক্ট দিয়া আছিল ৱৰ্ল্ড এৰাউণ্ড আছ, আৰু খুব ভাল লাগিল যে আমাৰ প্ৰায় more than 100 কম্পিটিটৰ্ছে আমাৰ ডিষ্ট্ৰিক্ট লেভেল কম্পিটিশ্যন হয় এইটো পাৰ্টিচিপেট কৰিলে। আমি ভাবিছিলোঁ যে আজি আমি ইয়াৰ ৰিজাল্টটো ইয়াতে ঘোষণা কৰিম, কিন্তু আমাৰ অকণমান টেকনিকেল অসুবিধা হ'ল, অহা 10 আমি এইটো ঘোষণা কৰিম। আৰু ইয়াৰ পিছতে আমি ইয়াতে সীমাবদ্ধ নাথাকি আমি ভাবিছিলোঁ যে আজিৰ দিনটোত আমি এটা টক প্ৰগ্ৰেম ৰাখোঁ। ইয়াৰ বাবে আমি আলোচনা কৰিছিলোঁ। আমাক খুব সুন্দৰকৈ সহায় কৰিলে আমাৰ অভিজিত বৰপূজাৰী, সঞ্জয় দাস, লগতে প্ৰিন্সিপাল ছাৰৰ খুব উৎসাহপূৰ্ণ কথা আমাৰ কাৰণে ভাল লাগে। গতিকে আমি ভাবিছিলোঁ যে ট্ৰাই কৰি চাওঁ, আৰু মোৰ ফ্ৰম দ্য বটম অফ মাই হাৰ্ট থকা আমাৰ চাইণ্টিষ্ট মিছ তানভীৰ হুছেইন, তেখেতে আমাৰ একেটা অনুৰোধতে এটা খুব সুন্দৰ ক্লাইমেট চেঞ্জ, আমি কথাৰ বতৰত আজিকালি বতৰ সলনি হৈছে, ক্লাইমেট চেঞ্জিং, এইটো খুব এটা আমাৰ খুব জানিবলগীয়া বিষয়। মই ভাবিলোঁ যে তেখেতে এইটো বিষয় বাছি ল'লে, তাৰ কাৰণেও আমি থেংকছ দিছোঁ, আৰু খুব আমাৰ একেটা অনুৰোধতে তেখেতে আমাৰ মাজত আজি উপস্থিত থাকিম বুলি আমাক কথা দিলে। গতিকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু লগত ভাবিছোঁ যে তেখেতৰ আজি বক্তব্যৰ পৰা আমাৰ ছাত্ৰীসকল বিশেষকৈ আমাৰ উপকৃত হ'ব। মই বিশেষ বক্তব্য ৰাখিব খোজা নাই, মোৰ ফালৰ পৰা মই আন্তৰিক ধন্যবাদ সকলোকে জ্ঞাপন কৰিছোঁ, আৰু মোৰ চমু বক্তব্য বৰ্তমান মই সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। আজিৰ অনুষ্ঠানৰ সমল ব্যক্তি তানভীৰ হুছেইন আমাৰ লগত আছে। তানভীৰ হুছেইন ইজ presently working as project scientist. At the very outset, College Environment Cell, Sibsagar Girls College, NSS Unit, Sibsagar Girls College, IQAC, Sibsagar Girls College, Principal, respected Dr. Budhin Mishra Sir, Dr. Rita Borkotuki Baido, Vice Principal Madam, Gayatri Baido, respected Dr. Pranav Bharali Sir, Coordinator of College Environment Cell from Sibsagar Girls College, for such a warm welcome. And Mishra Sir has already given the shlokas from Rig Veda, have already enlightened us, and it's deep rooted in Indian culture regarding the perseverance and conservation of environment, and how we deep rooted our culture is to environment. We have, it's very enlightening. So today I would be sharing with you all
regarding climate change, the factors, influence, and consequences, with special emphasis on Northeast India and how we have to manage and cope up with these factors. So I would like to share my screen now. From where the World Environment Day celebration began. It's from 1972 from the Human Environment Conference. Since then, there has been a realization that a day has to be observed as World Environment Day to commemorate the importance and conservation of environment and its various related factors. So this year's theme is ecosystem restoration. So after so many years of being industrial superpower and conquering the world in all aspects, we are talking about ecosystem restoration. So definitely there has been something grossly wrong with us and our developmental strategies. So no species other than human beings have altered the landscape for these benefits. I would like to mix up both English and Assamese for taking it in a very smooth and very easy way. So it's been human beings, the Homo sapiens, the only intelligent and most capable species on Earth who have changed the landscape of the Earth for their own benefit. And the impact of obtaining services from Earth and its resources has been so extensive that we have stepped into an era, or we can say we have stepped into an epoch which is basically known as the Anthropocene. Means it is just the era or the time or the decade, we can say, of the human beings, wherein we have not cared for any other creatures, plants and animals, anything. And maybe that's why we, at this point of time, we are all here without being physically on a single platform, or we are virtually here because of the gross errors we have done in the environment, that we have to, after such medical advancement, also we have to be into a pandemic situation which is quite not yet dealable. So our growing population coupled with rising affluence, per capita income is driving rainfall which occurs doesn't benefit us in the manner which it used to be earlier. For example, the heavy rainfall during a particular span of time, যদি সেই 1000 cubic millimeter যিটো আমাৰ বৰষুণ হৈছিল 3 মাহ জুৰি, সেই বৰষুণ যদি গোটেই এক মাহতে হৈ যায়, we experience severe problems of flood. And in this we experience severe problems of flood. At that time we also experience that our agricultural process suffers a huge loss. And after that, what happens, since the monsoon has not, or the rainfall has not lasted for a longer time, means the duration has shortened up and the amount of rainfall has increased. So during the agricultural sowing season, it happens that we have to irrigate our fields artificially. With the rain-fed agricultural system now is a setback to us because the rainfall is not evenly distributed throughout the year. For that reason, we experience problem of agricultural drought. Now, why I am using the term agricultural drought? Because drought বা আমি খৰাং যাক কওঁ, it is of two types, hydrological আৰু agricultural. Hydrological drought বা কৃষিৰ ক্ষেত্ৰত ক্ষয়ক্ষতি হোৱাৰ কাৰণে আমাৰ যি পৰ্যাপ্ত মানে ধান আহিব লাগিছিলে সেইটো কোৱান্টিটি কমি আহে। কোৱান্টিটি কমি অহাৰ কাৰণে কি হ'ল, আমাৰ ষ্টেটৰ যিটো ৰেভিনিউ এটা আৰ্ন হয় from our agricultural producer crop yield, that crop yield comes down and the revenue comes down. And then food crops have to be imported from other states for the state of Assam. So in that also the state economy is used. So this poses the physical vulnerability poses an economic barrier to us in terms of other developmental things. Ar ya jodi ami eta kon ki amar mane আৰু ৰিসাৰ্চৰ কাৰণে বা আৰু এইখিনি বস্তু আমি উন্নয়নৰ কাৰণে কিবা চিন্তা কৰিব লাগে, পৰ্যাপ্ত ধন হাতত নথকাৰ কাৰণে কেতিয়াবা কি হয়, এই কিছুমান কনষ্ট্ৰাকটিভ কাম আমাৰ চৰকাৰে চিন্তা কৰি থাকিলেও এই কনষ্ট্ৰাকটিভ কামত যেতিয়া ইকনমি পাম্পিং হ'ব নোৱাৰে, এই কামবিলাক তেনেকৈ স্থগিত হৈ থাকি যায়। তাৰপিছত হ'ল আমাৰ ইকনমিক ভালনাৰেবিলিটি। And as I have shown the earlier slide, this one, which have shown the climate trend in Assam between 1951 to 2001, wherein there has been drastic increase of temperature and decrease of rainfall.
So now as you can see, so is the slides visible now and moving? Yeah. Okay. So as you can see, this is the Guwahati Municipal Corporation area, the GMC area. So this has been mapped out as a part to show you how urbanization has exerted pressure on the natural resources and the land resources of Guwahati. During the decade 1990, the red portion you can see, these are all urbanized area, the urban built up, including road, buildings, settlements, industrial area, and then the blue part, as you can see, these are the wetland, ponds, and the other natural water body areas. This green lines, sorry, this blue lines represent the river Bhorolu, Bokhisto, and the other rivers and rivulets of Guwahati, and the pink color represents the aquatic vegetation of this area. So during the 1990, the aquatic vegetation, the water bodies were quite flourishing along with the urban settlement, but in the next 10 years, it has been seen that the urban settlement has quite increased and increased in such a manner that the aquatic vegetation has been moved, means the aquatic vegetation area has been cleared, and then in those areas also the build up or the urbanization has taken place. And then in 2010 also you can see the urban areas has come up in a more vigorously, and here this is the Diporbil area and this is the Sibsagar Lake or the Teporbil of in Guwahati. So this used to be the Teporbil, and in 2010 you can see no trace of the Sibsagar or the Teporbil, and then the Diporbil also we have the urban population or the urban population pressure and urbanization has squeezed it more to the western side. And then in 2020 means last year only, you can see the last year's map, the urban population has grown in such a vigorous manner in Guwahati that all the natural resources which are present, aquatic vegetation, the water bodies, all has been just wiped out from the face of the city. Meanwhile, that we are living in a valley area, in the Brahmaputra river valley. So in those areas where we can use up solar energy, we can use the solar renewable energy to meet up our energy demands, so that there is less consumption of fossil fuels and less emissions from it. We go for double cropping system so that all types of cash crops and agricultural yield can be adjusted in such a manner that a person who is not limited, or the agriculture is not limited to just one season, there can be 2 or 3 seasons a system of agriculture. Then more and more go through my presentation apart from the technical difficulties. With this, I conclude. Thank you. Change any consequences, especially in context of Assam, in context of Northeast. Our students as well as we all have been benefited from your presentation. For the fraternity of Sibsagar Girls College, as we have been observing the World Environment Day with a day-long variety of problems. I, Sri Sanjay Das from the Department of Geography, on behalf of the organizing committee, would like to extend my gratitude to Sri Bodhin Mishra, Principal IC, Dr. Rita Borkatoki, Vice Principal, Mrs. Vijunali Bhia, Coordinator IQAC, for their proactive gesture in holding the webinar during the precarious situation of COVID-19 pandemic. This Sibsagar Girls College is at this moment highly indebted to Ms. Tanvi Hussain, one of the upcoming researchers in the field of climate change, for the database thought presentation on the topic of discussion. I hope all we are again refreshed with information in terms of the probable massacre of climate change in our region and mitigating measures too. I'm also thankful to the faculty members of the college who joined the webinar till its end. At last but not least, I would like to extend my love and regard to the student participants. Thank you. Over to